WPL ত পুনৰ মুখ ঠেকেছা RCBৰ মানধানা বাহিনীৰ ক্ৰমাগত চতুৰ্থ পৰাজয়। UP ৱাৰিয়ৰ্ছৰ খেলুৱৈ হেৰ্লি দুৰ্দান্ত ইনিংছ, নিজা চতুৰ্থ মেচৰ বাবে সাজু অসমৰ জিন্তিমণি। মুম্বাইত অব্যাহত আছে মহিলাৰ অন্যতম সৰ্ববৃহৎ ক্ৰিকেট টুৰ্ণামেণ্ট WPL 2023। পাঁচটা মহিলা দলৰ মাজত অনুষ্ঠিত এই টুৰ্ণামেণ্টত শুক্ৰবাৰে সন্ধিয়া খেলপথাৰত নামিল ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু বনাম UP ৱাৰিয়ৰ্ছ দল। নিজা চতুৰ্থখন মেচতো চতুৰ্থবাৰৰ বাবে পুনৰ পৰাজয়ৰ মালা পৰিধান কৰিলে স্মৃতি মানধানাৰ নেতৃত্বৰ দল RCB। প্ৰথমে বেটিং কৰি RCBয়ে আটাইকেইটা উইকেট হেৰুৱাই 19.3 অভাৰত সংগ্ৰহ কৰে 138 ৰাণ। অধিনায়ক হিচাপে এই মেচত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ অধিনায়ক স্মৃতি মানধানাৰ ৰাণৰ অৱদান হ'ল 5 ছটা বল খেলি স্মৃতিয়ে কৰিলে মাত্ৰ 4 ৰাণ। RCBৰ হৈ অৰ্ধশতকীয় ইনিংছ খেলিলে এলিছা পেৰীয়ে। সেইদৰে ছফি ডিভাইনে 24 বলৰ মুখামুখি হৈ সংগ্ৰহ কৰিলে 36 ৰাণ। প্ৰতিপক্ষ দল UP ৱাৰিয়ৰ্ছৰ বলাৰৰ ত্ৰাসত থৰকাচতি হেৰুৱালে RCBৰ বেটাৰে। এইবাৰ জয়ৰ সপোনেৰে 139 বিজয় লক্ষ্যলৈ ক্ৰিজত নামিল UP ৱাৰিয়ৰ্ছ। বিফল হ'ল RCBৰ বলাৰ, অশেষ চেষ্টা কৰিও এটাও উইকেট খহাব নোৱাৰিলে RCBয়ে। UP ৱাৰিয়ৰ্ছৰ অপেনাৰদ্বয়ৰ অপৰাজিত জুটিৰ সহায়ত 13 অভাৰতে বিজয় লক্ষ্যত উপনীত হ'ল UP ৱাৰিয়ৰ্ছ। ৱাৰিয়ৰ্ছৰ হৈ অধিনায়ক এলিছা হেলিয়ে খেলিলে বিস্ফোৰক ইনিংছ। তেওঁ 47 বলৰ মুখামুখি হৈ দলক দিলে 96 ৰাণৰ উপহাৰ। হেলিৰ ইনিংছত আছে 18 বাউণ্ডেৰী আৰু 1 অভাৰ বাউণ্ডেৰী। আনহাতে ৱাৰিয়ৰ্ছৰ হৈ আনটো সুন্দৰ ইনিংছ খেলিলে দেৱিকা বিদ্যাই। এই দুয়োগৰাকী তাৰকা খেলুৱৈৰ বেটৰ কোবত 10 উইকেটত RCBৰ বিৰুদ্ধে জয়ী হ'ল UP ৱাৰিয়ৰ্ছ। বিস্ফোৰক ইনিংছৰ বাবে UP ৱাৰিয়ৰ্ছৰ অধিনায়ক অষ্ট্ৰেলিয়াৰ হেৰিক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য মেচৰ সন্মান। উল্লেখযোগ্য যে 4 মেচত অৱতীৰ্ণ হৈ 4 পৰাস্ত হৈ পইণ্ট তালিকাৰ সৰ্বনিম্ন স্থানত অৱস্থান কৰিছে স্মৃতি মানধানাৰ দল RCBয়ে। মুঠ 3 মেচ খেলি 2 জয়ী হৈ পইণ্ট টেবুলৰ তৃতীয় স্থান দখল কৰিলে UP ৱাৰিয়ৰ্ছে। আনহাতে 3 মেচৰ ভিতৰত আটাইকেইখনতে জয়ী হৈ পইণ্ট তালিকাৰ শীৰ্ষত গিলিকিছে অসম কন্যা জিন্তিমণি থকা দল মুম্বাই ইণ্ডিয়ানছ। শনিবাৰে এই টুৰ্ণামেণ্টৰ খেলপথাৰত নামিব গুজৰাট জায়েণ্টছ আৰু দিল্লী কেপিটেলছ। আনহাতে দেওবাৰে সন্ধিয়া অসমৰ জিন্তিমণিয়ে খেলা দল মুম্বাই ইণ্ডিয়ানছ নিজা চতুৰ্থ মেচত অৱতীৰ্ণ হ'ব UP ৱাৰিয়ৰ্ছৰ বিৰুদ্ধে। প্ৰতিখন মেচতে জয়লাভ কৰি ইতিমধ্যে সমাদৰ বুটলিছে হৰমনপ্ৰীত কৌৰ নেতৃত্বৰ মুম্বাই ইণ্ডিয়ানছে। প্ৰতিটো বিজয় উদযাপন কৰি গৈছে মুম্বাই ইণ্ডিয়ানছৰ সদস্যই। এইবাৰ নিজা চতুৰ্থ মেচৰ বাবেও কঁকালত টঙালি বান্ধিছে মুম্বাই ইণ্ডিয়ানছে। WPLৰ খেলপথাৰত UP ৱাৰিয়ৰ্ছক ৰুধিবলৈ সাজু অসম কন্যা জিন্তিমণিয়ে প্ৰতিনিধিত্ব কৰা দল মুম্বাই ইণ্ডিয়ানছ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।